Namaskar, Deepika ho channel to loi moi Deepika aku eta notun video loi apunalokok swagatam janaisu aje moi banaboloi loisu rongalao ragor sorsori iar babe moi loisu dutang alu eta pias ke putaman kesa nohoru ke kedukhorman adda kesa jolokia ketaman aru horiho moi ketaman loi tiai thoi disu 1 ghonta aru ekhini rongalao rag ghor pra singi anisu fresh fresh এতিয়া মই এখিনি ধুনিয়াকৈ কাটি লম ৰঙালাও ৰাখিনি এনেকৈ মই অলপ ওপৰৰ সুস্থ পেলাই দিম এনেকৈ এনেকৈ টুকুৰা টুকুৰকৈ মই ধুনিয়াকৈ কাটি লম গোটেইখিনি পাতখিনি এনেকৈ অকণমান ডাঙৰ ডাঙৰকৈ দিব লাগিব পাতটো বাকলি গুচাব নালাগে এয়া এনেকৈ দিলেই হৈ যাব এনেকৈ মই আটাইখিনি ৰঙালাও ৰাগ কাটি লম এইখিনি মোৰ আটাইখিনি কাটি হৈ গ'ল এনেকৈ মই কাটিছোঁ দীঘলীয়া দীঘলীয়াকৈ এনেকৈ টুকুৰা টুকুৰ কৰিছোঁ আৰু পাতখিনি মই এনেকৈ ডাঙৰ ডাঙৰকৈ কাটি দিছোঁ এইখিনি মই এতিয়া 3-4 বাৰ ধুনীয়াকৈ ধুই ল'ম এইখিনি মই ধুই ল'লোঁ যিহেতু মই ৰঙালাও ৰাগখিনি দীঘলীয়াকৈ কাটিছোঁ মই আলুখিনিও তেনেকৈ দীঘলীয়াকৈ টুকুৰা টুকুৰ কৰি দিম এনেকৈ মই দীঘলীয়াকৈ টুকুৰা টুকুৰ কৰি গৈছোঁ আলুখিনি মই কাটি হ'ল এতিয়া মই পিঁয়াজখিনিও এনেকৈ দীঘলীয়াকৈ কাটি ল'ম মই সৰিয়হখিনি মিক্সিত এতিয়া মই সৰিয়হখিনি মিক্সিত পিচি ল'ম ইয়াৰ লগতে মই আদা নহৰুখিনিও দি দিছোঁ আৰু কেঁচা জলকীয়াখিনিও দি দিছোঁ ইয়াৰ পৰা এটা মই এতিয়া ফাইন পেষ্ট বনাই ল'ম এয়া মোৰ পেষ্টটো ৰেডি হৈ গ'ল এতিয়া মই পিছৰ ষ্টেপটোলৈ আগবাঢ়িম মই কেৰাহী পাতি থৈ দিছিলোঁ এতিয়া কেৰাহী গৰম হৈছে এতিয়া মই ইয়াত তেল দিম মিঠাতেল দিছোঁ মই তেল গৰম হৈছে ইয়াত মই শুকান জলকীয়া দুটা দি দিছোঁ লগতে মই ফুৰণ কেইটামান দি দিছোঁ পিঁয়াজখিনি ৰঙচুৱা হৈছে মই ইয়াত পেষ্টখিনি দি দিছোঁ সৰিয়হ আদা নহৰু পেষ্টখিনি মই গোটেইখিনি দিয়া নাই অলপ ৰাখি থৈ দিছোঁ এইখিনি মই এতিয়া ভালকৈ ভাজি ল'ব লাগিব 1 মিনিটমান ভাজি হোৱাৰ পিছত মই ইয়াত আধা চামুচ হালধি গুড়ি দি দিছোঁ আকৌ ইয়াত মই 1 চামুচ জিৰা গুড়ি দি দিছোঁ এতিয়া মই এইখিনি সুন্দৰকৈ লৰাব লাগিব মই এতিয়া ইয়াত আলুখিনি দি দিছোঁ এনেকৈ মই 2 মিনিট সময় আলুখিনি ভাজি ল'ম মোৰ 2 মিনিটমান ভাজি হৈ গ'ল এতিয়া মই প্ৰায় 1 চামুচমান পানী দি দিম ইয়াত মই 1 চামুচমান পানী দি দিছোঁ মচলাটো ভালকৈ মিহলি হ'বৰ কাৰণে মই নিমখ দিয়া নাছিলোঁ এতিয়া মই নিমখো 1 চামুচ দি দিছোঁ নিমখটো সোৱাদ অনুযায়ী দিব লাগিব এইখিনি মই ভালকৈ লৰাই দিছোঁ এইখিনি ভাজি হ'ল এতিয়া মই ইয়াত ৰঙালাওৰ পাতখিনি দি দিছোঁ এইখিনি মই ভালকৈ লৰাই দিব লাগিব নহ'লে মচলাখিনি তলত লাগি যাব পাৰে এতিয়া মই এইখিনি 5 মিনিটমান সময় ঢাকি দিম প্ৰায় 5 মিনিট পিছত মই ঢাকনি গুচাইছোঁ এইখিনি কোমলি গৈছে এইখিনি মই পানী কোন যোৱালৈকে ভাজি থাকিম মই পানীটো সিহিবলৈ দিছোঁ আলুখিনি সিজিছে নাই চাই ল'ম মই সিজিছে
কথাতে মই আৰু অকণমান ঢাকনি দি থৈ দিম পানীটো সজাবলৈ। আকৌ প্ৰায় 4 মিনিট ঢাকনি দিয়াৰ পিছত মই এইখিনি চাইছোঁ পানীখিনি হৈ গৈছেনে নাই। এইখিনি মই পনীয়া নকৰোঁ, এইখিনিৰ পৰা প্ৰায় পানীখিনি নাইকিয়া হৈছে। এতিয়া মই ইয়াত অলপ গৰম পানী দি দি আকৌ সিজাম এইখিনি। আকৌ 4-5 মিনিট সিজালে হৈ যাব, কাৰণ পানী মই বেছি নিদিওঁ। এতিয়া মই পানী অলপ দি দিছোঁ, এইখিনিয়ে দি মই ইয়াত বেছি পানী নিদিওঁ। এইখিনি মই আকৌ লৰাই দিছোঁ। ইয়াত আৰু মই একো মছলা ব্যৱহাৰ নকৰোঁ। এতিয়া মই এইখিনি আকৌ 5 মিনিটমান সময় ঢাকনি মাৰি থৈ দিম। ঢাকনি দি দিছোঁ, এইখিনি মই এতিয়া ঢাকনি গুচাই চাম কি ধুনীয়া হৈছে দেখিছেনে, সুন্দৰকৈ সিজি গৈছে, গাঢ় হৈছে, মছলাবোৰ লাগি ধৰিছে। মই আৰু অকণমান 2 মিনিট সময় পানীটো সিজিবলৈ দিম। মই ঢাকনি গুচাই দিছোঁ, এইখিনি মোৰ হৈ গৈছে। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি থ'ম আৰু আপোনালোকক অন্য এটা বাচনত উলিয়াই দেখুৱাই দিম। এয়া মই ইয়াত উলিয়াই দিছোঁ, ইমান সুন্দৰ হৈছে। ভিডিঅ'টো চাই কেনে পালে জনাবচোন। চাই ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নেপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।